এইটো মেছ বক্সটো হলক ধন্যবাদ দেই বাবু হয় মই এইকেইটা লৈ যাওঁ খালি অঁ অঁ এইটো সেইটো লৈ ল'ব দক্ষিণাটো ক'ত দিয়ে অ'কে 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 ওম নম শিৱ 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 ইয়াৰ নিৰ্মালী কোনফালৰ পৰা লৈ যাব পাৰি নিৰ্মালী যে ঘৰলৈ লৈ যোৱা হয় হৈ যাব অঁ বেলপাত পাতিব ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय
ओम नमः शिवाय ओम नमः शिवाय। ओम नमः शिवाय ओम नमः शुभ नमः शुभ नमः शुभ नमः।